নমস্কাৰ আজি মই খুবেই টেষ্টি আৰু হেল্ডি পিঠা ৰেচিপি এটা আগবঢ়াবলৈ লৈছোঁ এয়া দেখিছে কিমান ধুনীয়া আৰু এয়া হৈছে পিঠাগুড়ি তাতে অকণমান নিমখ দি গৰম পানীৰে ভালকৈ সানি মই এঘণ্টামান ঢাকি ৰাখি থৈছিলোঁ আৰু এঘণ্টামানৰ পাছত এয়া মই দেখিছে হাতত লৈ এনেকৈ চেপেটা চেপেটা কৰি লৈছোঁ চাওক আৰু এয়া হৈছে তিল ভাজি গুড়া কৰি তাতে গুড় সানি লৈছিলোঁ আৰু এইখিনি এয়া ষ্টাফিং হিচাপত ব্যৱহাৰ কৰিছোঁ এয়া চেপেটা চেপেটাকৈ যে বনাই লৈছিলোঁ এটাত দিছোঁ এয়া আৰু এটা ওপৰত দিছোঁ আৰু দি দুইখন হাতেৰে এনেকৈ সিঁচি সিঁচি ভালকৈ চিল কৰি দিছোঁ যাতে তিল আৰু গুৰৰ সংমিশ্ৰণটো বাহিৰলৈ ওলাই নাযায় আপোনালোকে তিল গুড়ৰ ঠাইত নাৰিকল গুড়ো দিব পাৰে আৰু এতিয়া উতলি থকা গৰম পানীত এয়া মই পিঠাকেইটা এনেকৈ দি দিলোঁ পানীখিনিত ইতিমধ্যে মই এবাৰ বনাইছিলোঁ সেইকাৰণে ৰংটো বগা দেখিছে প্ৰথমে ভিডিঅ' কৰিম বুলি ভবা নাছিলোঁ কিন্তু পটককৈ ভাবিলোঁ কৰিয়েই দিওঁ সেইকাৰণে আমাজৰ পৰাই কৰিলোঁ আৰু সেইকাৰণে আপোনালোকক ৰেচিপিটো কৈয়ে দিছোঁ যে পিঠাগুড়িত অকল নিমখ সানিব আৰু গৰম পানী দি সানি এঘণ্টামান ঢাকি ৰাখিব আৰু এয়া দহ মিনিটমানৰ পাছত খুব ধুনীয়াকৈ পিঠাকেইটা সিজি যায় আৰু চাওকচোন দেখিবলৈ কিমান ধুনীয়া হৈছে মই আপোনালোকক এয়া ফালি দেখুৱাইছোঁ চাওক মাজৰ ফিলিংটো দেখিছেনে খুবেই ধুনীয়া হয় খাবলৈ আৰু কৈছোঁ এই নাৰিকল দিও বনাব পাৰে আৰু এয়া চাওকচোন গুৰখিনি গলি যাওঁতে খুবেই বেছি ভাল লাগে এনেকৈ খাই আৰু যিহেতু সিজোৱা পিঠা গতিকে অপকাৰো নাই আপোনালোকে ৰাতিপুৱাও খাব পাৰে টিফিনতো দিব পাৰে বা গধূলিও খাব পাৰে যদি খাইছে কমেণ্ট কৰি জনাব আৰু যদি নাই খুৱাই এবাৰ বনাই খাও চাব